টি-টুৱেণ্টি শৃংখলাত অংশ ল'বলৈ যোৱাৰ পূৰ্বে এইবাৰ ৰিয়ান পৰাগৰ সৈতে অঘটন সংঘটিত হৈছে বিমানবন্দৰত। অসম সন্তান তথা ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ সৈতে শেহতীয়াভাৱে কি অঘটন সংঘটিত হ'ল এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত, জিম্বাবৱে ভ্ৰমণলৈ যোৱাৰ সময়তে ৰিয়ানৰ সৈতে অঘটন সংঘটিত হৈছে। ৰিয়ান পৰাগৰ সৈতে অসম সন্তান ৰিয়ান পৰাগৰ সৈতে অঘটন সংঘটিত হৈছে বিমানবন্দৰত। সমস্যাৰ সন্মুখীন হৈছে অসম সন্তান ৰিয়ান পৰাগ। বিমানবন্দৰতে এইবাৰ ৰিয়ানে হেৰুৱালে পাছপোৰ্ট আৰু মোবাইল ফোন। টি টুৱেণ্টি শৃংখলাত অংশ ল'বলৈ যোৱাৰ সন্মুখতে এই ঘটনা সংঘটিত হৈছে অসম সন্তান ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ সৈতে। অৱশ্যে সুকলমে জিম্বাবৱেত উপস্থিত হৈছে ৰিয়ান পৰাগ। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, 6 জুলাইৰ পৰা অনুষ্ঠিত শৃংখলাত ভাৰতীয় দলৰ সৈতে অংশ ল'বলৈ গৈছিল ৰিয়ান পৰাগ। আৰু ৰিয়ান পৰাগে জিম্বাবৱেলৈ যোৱাৰ পূৰ্বে এই অঘটন সংঘটিত হৈছে। হেৰুৱা কিছু সময়ৰ পাছতে পাছপোৰ্ট আৰু ফোন ঘূৰাই পাইছে ৰিয়ানে। ৰিয়ানে কৈছে খেলখনক লৈ অধিক উৎসাহিত হোৱাৰ বাবেই হেৰুৱাইছিল ফোন আৰু পাছপোৰ্ট। ফোন আৰু পাছপোৰ্ট থোৱা স্থানেই পাহৰি গৈছিলোঁ মই, এই মন্তব্য কৰিছে ৰিয়ান পৰাগে। মই পাহৰি গৈছিলোঁ ফোন আৰু পাছপোৰ্ট মোৰ বেগতে আছিল। জিম্বাবৱে ভ্ৰমণলৈ যোৱাৰ সময়তে ৰিয়ান পৰাগৰ সৈতে এইবাৰ অঘটন সংঘটিত হৈছে। বিমানবন্দৰতে মোবাইল ফোন আৰু পাছপোৰ্ট হেৰুৱাইছে ৰিয়ান পৰাগে। বিমানবন্দৰত সমস্যাৰ সন্মুখীন হৈছে অসম সন্তান ৰিয়ান পৰাগ। বিমানবন্দৰতে এইবাৰ হেৰুৱাইছে পাছপোৰ্ট, হেৰুৱাইছে মোবাইল ফোন। টি টুৱেণ্টিৰ শৃংখলাত অংশ ল'বলৈ গৈছিল ৰিয়ান পৰাগ, আৰু ৰিয়ান পৰাগে টি টুৱেণ্টি শৃংখলাত অংশ ল'বলৈ যাওঁতে এই অঘটন সংঘটিত হৈছে। উল্লেখ কৰিব বিচাৰিছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, ৰিয়ানৰ সৈতে অঘটন সংঘটিত হৈছে। বিমানবন্দৰতে মোবাইল আৰু পাছপোৰ্ট পাহৰি গৈছে ৰিয়ান পৰাগে। ছয় জুলাইৰ পৰা যিহেতু অনুষ্ঠিত শৃংখলাত ভাৰতীয় দলৰ সৈতে অংশ ল'ব ৰিয়ান পৰাগ, আৰু সেই উদ্দেশ্যে জিম্বাবৱেলৈ গৈছিল অসম সন্তান ৰিয়ান পৰাগ। আৰু জিম্বাবৱেলৈ যোৱাৰ পূৰ্বে এই ঘটনা সংঘটিত হৈছে। ৰিয়ানে কৈছে খেলখনক লৈ অধিক উৎসাহিত হোৱাৰ বাবেই হেৰুৱাইছিলোঁ মোৰ পাছপোৰ্ট আৰু মোবাইল ফোন। জিম্বাবৱে ভ্ৰমণলৈ যোৱাৰ সময়তে ৰিয়ান পৰাগৰ সৈতে এইবাৰ অঘটন সংঘটিত হৈছে। অৱশ্যে সুকলমে জিম্বাবৱেত উপস্থিত হৈছে ৰিয়ান পৰাগ। বিমানবন্দৰত সমস্যাৰ সন্মুখীন হৈছে অসম সন্তান ৰিয়ান পৰাগ। আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, জিম্বাবৱে ভ্ৰমণলৈ যোৱাৰ সময়তে এই অঘটন সংঘটিত হৈছে। বিমানবন্দৰতে ৰিয়ান পৰাগৰ সৈতে এই অঘটন সংঘটিত হোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে।